নগাঁৱৰ ঢিঙত যি এগৰাকী দশমমান শ্ৰেণীৰ ছাত্ৰীৰ লগত কিশোৰীৰ লগত যি জঘন্য ঘটনা সংঘটিত হ'ল সেই ঘটনাই সমগ্ৰ ৰাজ্যতে তীৱ প্ৰতিজ্ঞাৰ সৃষ্টি কৰিছিলে আৰু সেই ঘটনাৰ প্ৰতিবাদত আজি প্ৰায় তিনিদিন ধৰি ঢিংস্তব্ধ হৈ পৰিছে আৰু সমগ্ৰ ৰাজ্যতে এই ঘটনাৰ বিৰুদ্ধে প্ৰতিবাদৰ সৃষ্টি হৈছে ইতিমধ্যে তফজুল ইছলাম নামৰ যিটো মূল অভিযুক্ত সেই ভাষণটোৱে আৰক্ষীৰ পৰা পলাবলৈ চেষ্টা কৰি পুখুৰীত জাপন কৰিছে কিন্তু এতিয়াও পলাতক হৈ আছে ফৰিদুল আৰু গোলাব্দিন নামৰ আন দুই অভিযুক্ত কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে ঢিঙৰ যিগৰাকী নিৰ্যাতিত যিগৰাকী দুৰ্ভগীয়া কিশোৰী কিশোৰীগৰাকীৰ যি ডাঙৰ দীঘল কৰিছে তেওঁ আমাৰ নিৰ্যাতিন অসমৰ অসমৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ কিছু আহ্বান কৰিব বিচাৰে আমি তেওঁৰ পৰিচয় আমি গোপটাই ৰাখিব লাগিব তেওঁ আমি পৰিচয় ৰাজহুৱা কৰিব নোৱাৰোঁ কাৰণ যিহেতু সকলোৱে গম পায় যে এগৰাকী কিশোৰী আৰু সেয়া আমি তেওঁৰ পৰা যিখিনি কথা আছে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আমি আপোনাৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম আপুনি কিছু কথা মুখ্যমন্ত্ৰী জনাব বিচাৰিছে কিশোৰীগৰাকী বৰ্তমান যিহেতু তেওঁৰ লগত তেনেকুৱা অনাকাংক্ষিত ঘটনা হ'ল আপোনালোকৰ যথেষ্ট আৰ্থিকভাৱে পিছপৰা হয় আমি যথেষ্টভাৱে আৰ্থিকভাৱে পিছপৰা হয় মই এটা সাধাৰণ কাম কৰি ছোৱালীজনীক সৰুৰে পৰা লালন পালন কৰিছোঁ লগতে মোৰ বৃদ্ধ পিতৃ মাতৃও আছে এতিয়া এনেকুৱা এটা ঘটনা হ'ল আপুনি তাৰপিছত আমাৰ লগত যে যোগাযোগ কৰিছিলে কৈছিলে আৰু ঢিঙত সেই কিশোৰী ৰাখিব নিবিচাৰে অঁ হয় এই ঘটনা হৈ যোৱাৰ পিছতে মই যথেষ্ট নিৰাপত্তাহীনতাত ভুগিছোঁ কাৰণ মই যিখন ফিল্ডত কাম কৰোঁ আজি সেইখন ফিল্ডতেই এনেধৰণৰ এটা জঘন্য কাণ্ড ঘটিছে সেইখন ফিল্ডৰে মানুহে জঘন্য কাণ্ড ঘটি কৰাইছে মই তাত এইটো কাৰণে নিৰাপত্তাহীনতাত ভুগিছোঁ যে সেই মানুহখিনিৰ মাজতে মই জীৱিকা অৰ্জনৰ মোৰ যিটো কাম মই তাতেই কৰি আছোঁ অৱশ্যে এটা কথা ঠিক মই সকলো মানুহখিনিক সকলোখিনিকে মই কেতিয়াও বেয়া বুলি ক'বলৈ যোৱা নাই আৰু অপৰাধীৰ কেতিয়াও জাত আৰু ধৰ্ম নাথাকে অপৰাধী অপৰাধীয়ে তেওঁ শাস্তি পোৱাটো বিচাৰোঁ এই ক্ষেত্ৰত অসম চৰকাৰ বিশেষকৈ চি এম ছাৰে যি তৎকালীনতাৰে এই কালপ্ৰীতক ধৰি শাস্তি দিছে তাৰ কাৰণে ছাৰৰ ওচৰত মই কৃতজ্ঞ লগতে বাকী দুজনকো খুব সোনকালে ধৰিব বুলি আমি আশা কৰিছোঁ নগাঁও প্ৰশাসনে আনা বৰতে আমাৰ লগত থাকি আমাক যথেষ্টখিনি সহায় কৰিছে তেখেতসকলৰ ওচৰতো আমি চিৰ কৃতজ্ঞ লগতে মই এই সুযোগতে অসমৰ সমূহ মিডিয়া অসমৰ সমূহ জনসাধাৰণ অসমৰ আই মাতৃ বিশেষকৈ ঢিংবাসী ৰাইজ ঢিঙৰ আই মাতৃসকললৈ মোৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ কি আহ্বান জনাব মই মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাব বিচাৰিছোঁ যে এতিয়া মই বিশেষকৈ ভাবিছোঁ ছোৱালীজনীৰ কথা ছোৱালীজনীৰ ভৱিষ্যতৰ কথা মই ছোৱালীজনীৰ ভৱিষ্যতক লৈ চিন্তিত হৈ পৰিছোঁ তাইক লৈ মই ঢিঙত থকাটো একেবাৰে অসম্ভৱ দেখিছোঁ তাইক মই নিৰাপত্তাৰ মাজত তাই যাতে মেণ্টেলিও তাই যাতে নিৰাপত্তা লাভ কৰিব পাৰে তাৰ কাৰণে মই মানে ছোৱালীজনীও বিচৰা নাই যে তাই ঢিঙত থাকিব ধিঙত মই নিজেও বিচৰা নাই যে আমি ঢিঙত থাকি পেলাই আকৌ আমি আগৰ দৰে এটা সুস্থ জীৱন যাপন কৰিম আমি সেইটো একেবাৰে অনুভৱ কৰিব পৰা নাই এতিয়ালৈকে গতিকে ছোৱালীজনীৰ ইতিমধ্যে গম পাইছোঁ ছোৱালীজনীৰ ক্ষেত্ৰত চৰকাৰে সকলোখিনি সুবিধা প্ৰদান কৰিব কিন্তু ছোৱালীজনীৰ সুৰক্ষাখিনি কৰোঁতেই তাৰ কাৰণে ময়ো হয় ময়ো সুৰক্ষিত হৈ থাকিব লাগিব আৰু মই সেইখিনি সুৰক্ষা দি পেলাই ছোৱালীজনীক মই ঢিঙত ৰাখিব নোৱাৰিম আৰু মই নিজেও সুৰক্ষিত নহ'ম তাৰ কাৰণে মই চৰকাৰক অনুৰোধ জনাওঁ যে ছোৱালীজনীৰ সুৰক্ষাৰ কাৰণেই মোকো লগতে মোৰ মা দেউতাকো এটা সুৰক্ষিত স্থানত তেখেতসকলে সংস্থাপনৰ ব্যৱস্থা কৰি দি মোক এটা উৎপল শৰ্মা তেওঁলোকে পঢ়া শুনাৰ দায়িত্ব ল'ম বুলি কৈছে কিন্তু পঢ়া শুনাৰ সম্ভৱ নহ'ব গতিকে ঢিঙৰ বাহিৰত সেইখিনি কৰিব লাগিব মোক ঢিঙত ঢিঙৰ বাহিৰত থকাকে চৰকাৰে যাতে মোক আৰ্থিকভাৱে কিবা এটা সংস্থাপন দি মোক ঢিঙত বাহিৰত থকাৰ ব্যৱস্থা কৰি দিয়ে তাৰ কাৰণে মই চৰকাৰক আহ্বান জনাম স্বাস্থ্যৰ তেওঁ এতিয়া বহুতখিনি সুস্থ হৈছে আৰু হয়তো তেওঁ

যাতে তেওঁক ঢিঙৰ বাহিৰত আনি পেলাই সংস্থাপিত কৰি তেওঁলোকক যাতে থকাৰ এটা ব্যৱস্থা কৰে কাৰণ সেইখন সমাজত তেওঁলোকে থাকিব বিচৰা নাই তাত থাকিব বিচৰা নাই কাৰণ তাত যিহেতু তেনেকুৱা এটা ঘটনা হৈ গ'ল তেওঁলোকে যথেষ্ট ভয় খাইছে আৰু তাত বিভিন্ন ধৰণৰ কথা বতৰা আছে গতিকে তেওঁলোকে চৰকাৰলৈ আহ্বান জনাইছে যাতে এই পৰিয়ালটোক চৰকাৰে দায়িত্ব ল'ব লাগে চৰকাৰে বাহিৰত সংস্থাপিত কৰিব লাগে সুৰক্ষিত কৰিব লাগে সেয়া তেওঁলোকে বিচাৰিছে ধন্যবাদ